নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি যোৱা কালাংশ যিখিনিলৈকে পঢ়াইছিলোঁ তাৰ পাছৰ পৰা আৰম্ভ কৰিম। তোমালোকে আগত কিতাপখন মেলি ল'বা। আমি আজি কি আৰম্ভ কৰিম? কাণ্ডৰ কাম, নহয় জানো? কাণ্ডৰ কাম, কাণ্ড গছৰ ডাল, পাত, ফল, ফুল, আমি এইখিনি গছৰ অংগ বুলি গম পাইছিলোঁ। এতিয়া তাৰ ভিতৰত আমাৰ কাণ্ড কোনবিলাকক কাণ্ড বুলি কয়, সেইবোৰ কথা আমি ইয়াতে ধুনীয়াকৈ জানিব পাৰিম। তলৰ ছবিখনলৈ ভালদৰে মন কৰাচোন। উদ্ভিদজোপাৰ বিভিন্ন অংশ, ফুল, ফল আৰু পাত লাগি আছে, তাকে উদ্ভিদৰ কাণ্ড বোলে। আমি বুজি পালোঁ যে গছৰ যিটো অংশত ফুল, ফল, পাত লাগি থাকে, সেই অংশটোকে উদ্ভিদৰ কাণ্ড বোলা হয়। তুমি উদ্ভিদৰ কাণ্ডত থকা সৰু সৰু শাখাবোৰ মন কৰিছানে? কাণ্ডৰ সৈতে থকা ডাল, পাত, ফল, ফুল সকলো একেলগে লগলাগি বৃত্তন্ত্ৰ গঠিত হয়। তোমালোকে এই আণ্ডাৰলাইন কৰি থবা, পৰীক্ষাত সোধে বৃত্তন্ত্ৰ কাক বোলে। তো তোমালোকে এই কাণ্ডৰ সৈতে থকা ডাল, পাত, ফল, ফুল সকলো একেলগে বৃত্তন্ত্ৰ গঠিত হৈছে, এই কথাখিনি লিখিব লাগিব। ফুলৰে সৈতে এজোপা সৰু ফুলগছ লোৱা। এতিয়া এটা পাত্ৰত অলপ পানী লোৱা আৰু পানীখিনিত কেইটুপামান ৰঙা চিয়াঁহী মিহলাই লোৱা। ৰঙা চিয়াঁহী মিহলাই ল'ব দিছে। আজিকালি তোমালোকে চিয়াঁহী দেখাই পোৱা নাই, এতিয়া আজিকালি দত কলম ওলাই গ'ল। আমাৰ দিনত আমি চিয়াঁহী কিনিছিলোঁ জুলীয়া, তেনেকুৱা বটলত চিয়াঁহী পোৱা যায়। আমি কলমত ভৰাই লৈ পেলাই নিজ কলমে লিখিছিলোঁ। ৰঙা চিয়াঁহী পোৱা যায়, ক'লা চিয়াঁহী পোৱা যায়, নীলা চিয়াঁহী পোৱা যায়, সেই ৰঙা চিয়াঁহীৰ কথা কোৱা হৈছে। দেখিবা পানীখিনি ৰঙা হ'ব। এই পানীখিনিত ফুলজোপাৰ ফুল আৰু পাত উলিয়াই কেৱল কাণ্ডটো দুই তিনিদিনমানৰ বাবে ডুবাই ৰাখা। কি পাৰ্থক্য মন কৰিছা বাৰু? ফুলজোপাৰ কাণ্ডই শিপাৰ পৰা পানী আৰু খনিজ লৱণ বিভিন্ন অংশলৈ কঢ়িয়াই নিছে। এই কথাখিনি তোমালোকে বুজিব পাৰিলা যে ফুলজোপাৰ কাণ্ডই শিপাৰ পৰা পানী আৰু খনিজ লৱণ বিভিন্ন অংশলৈ কঢ়িয়াই নিছে। কাণ্ড পোহৰৰ দিশলৈ আগবাঢ়ে। কেতিয়াবা এইটো খালী ঠাই পোৰ কৰাও দিব পাৰে। কাণ্ড দেশ দিশলৈ আগবাঢ়ে, কাণ্ড দেশ দিশলৈ আগবাঢ়ে, তেতিয়া আমি লিখিব লাগিব কাণ্ড পোহৰৰ দিশলৈ আগবাঢ়ে। তোমালোকে কিন্তু মই যোৱা কথাবিলাক খুব গুৰুত্ব সহকাৰে তোমালোকে মন দি যাবা, মনোযোগ দি যাবা। কিন্তু মই তোমালোকক খুব ধুনীয়াকৈ ধীৰে স্থিৰে বৰ আস্তে আস্তে তোমালোকে বুজাই গৈছোঁ। তোমালোকে এলাহ নকৰি পাদানটো ধৈৰ্যৰে শুনিবা হ'ল দেই। পোহৰ থকা দিশত কাণ্ড আগবঢ়া কথাটো আমি এটা পৰীক্ষাৰ সহায়ত বৰ্ণনা কৰিব বা প্ৰমাণ কৰিব পাৰোঁ। কাণ্ড যে পোহৰৰ দিশলৈ আগবাঢ়ে তাৰ এটা পৰীক্ষা দিছে। পৰীক্ষা এটা গছপুলি থকা টাব লোৱা। এতিয়া টাবটো এটা বাকচৰ ভিতৰত থোৱা আৰু বাকচটো বন্ধ কৰি কেৱল এটা কোণত সূৰ্য পোহৰ সোমাব পৰা এটা সৰু ফুটা ৰাখা। আন এটা গছপুলি থকা টাব এটা মুকলি কৰি ৰাখা। কেইদিনমান দুয়োটা পুলিতে ভালদৰে পানী দি থাকিবা। কি পাৰ্থক্য মন কৰিছা বাৰু? মুকলিকৈ ৰখা গছপুলিটো পোনে পোনে বাঢ়ি গৈছে, কিন্তু বাকচৰ ভিতৰত থকা পুলিটো বেকাকৈ বাঢ়িছে। বাকচৰ ফুটাৰে ভিতৰলৈ অহা পোহৰৰ দিশত আগলৈ বঢ়াৰ বাবে গছপুলিটো বেকা হৈ গৈছে। যদি আন্ধাৰ ঠাইত বা কোনোবা ঘৰৰ আশে পাশে কোনোবা তেনেকুৱা জেগাত গছপুলি হয় বা ওচৰত যদি তেনেকুৱা তাঁতি বা বেৰ থাকে, তেতিয়া তাঁতি বেৰৰ ফাঁকেদি গছপুলিটো সদায় মুকলি বাহিৰৰ ফাললৈ ওলাই যাব বিচাৰে।
তোমাক কেতিয়াবা মন কৰিলে দেখা পাবা। সেইকাৰণে তাৰপৰা আমি কি বুজি পালোঁ, সদায় কাণ্ড পোহৰৰ দিশলৈ আগবাঢ়ে। কিছুমান উদ্ভিদৰ কাণ্ড মাটিৰ তললৈ বাঢ়ে, এইবোৰৰ কিছুমান কাণ্ডই উদ্ভিদজোপাৰ বাবে খাদ্য সঞ্চয় কৰি ৰাখে। আমি কিছু সময় আমি ইয়াৰ আগত এই বিষয়ে পঢ়ি আহিছোঁ নহয় জানো, কিছুমান কাণ্ড মাটি তললৈ বাঢ়ে, কিছুমান কাণ্ডই উদ্ভিদজোপাৰ বাবে খাদ্য সঞ্চয় কৰি ৰাখে। এনেধৰণৰ উদ্ভিদৰ কাণ্ডক মৃদগত কাণ্ড বোলে। মৃদগত কাণ্ড তোমালোকে মনত ৰাখিবা, পৰীক্ষাত কিন্তু আহেই, মৃদগত কাণ্ড কাক বোলে? আলু, আদা আদি এনেধৰণৰ কাণ্ডৰ উদাহৰণ, যিবোৰ কাণ্ডৰ মাটিৰ তলত হয় বা মাটিৰ তলত বাঢ়ে, সেইবোৰ কাণ্ডই বা মাটিৰ তললৈ বাঢ়ি যায়, সেইবোৰ কাণ্ডক মৃদগত কাণ্ড বোলে। তোমালোকে উদাহৰণকে মনে, আলু, আদা, হালধি ইত্যাদি। এনে চাৰিবিধ উদ্ভিদৰ নাম লিখা যাৰ কাণ্ড মাটিৰ তললৈ বাঢ়ি যায় আৰু খাদ্য হিচাপে গ্ৰহণ কৰোঁ। তোমালোকক বুজাই দিয়া গৈছে, এনে চাৰিবিধ উদ্ভিদৰ নাম লিখিব দিছে যাৰ কাণ্ড মাটিৰ তললৈ বাঢ়ি যায় আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ। তোমালোকে জানাই আৰু, ইয়াতে ধুনীয়াকৈ নামখিনি কাঠ পেঞ্চিলে লিখিবা। এইবাৰ আমি আহি পালোঁ পাতৰ কাৰ্য। এতিয়া পাত বুলি কওঁতে আমি গছৰ বা উদ্ভিদৰ পাতসমূহ দেখিছোঁৱেই, পাতৰনো কি কাম কৰে সেই বিষয়ে আমাক ইয়াতে ধুনীয়াকৈ বৰ্ণনা কৰিব। পাতে উদ্ভিদৰ প্ৰয়োজনীয় খাদ্য প্ৰস্তুত কৰে। মানে মনত ৰাখা, এইটো খালী ঠাই পুৰুষাটো আহে, পাতে উদ্ভিদৰ প্ৰয়োজনীয় খাদ্য প্ৰস্তুত কৰে। এতিয়া কেনেকৈ প্ৰস্তুত কৰে সেই বিষয়ে আমি জানিম। উদ্ভিদৰ পাতত এবিধ সেউজীয়া ৰঞ্জক পদাৰ্থ থাকে। এইয়া তোমালোকে এই কথাটো মনত ৰাখিবা, উদ্ভিদৰ পাতত কি থাকে? এবিধ সেউজীয়া ৰঞ্জক পদাৰ্থ থাকে। তোমালোকে আগত জানিছানে বাৰু উদ্ভিদৰ পাতত যে এবিধ সেউজীয়া ৰঞ্জক পদাৰ্থ থাকে, এই পদাৰ্থৰ নাম পদাৰ্থবিধৰ নাম ক্লৰোফিল। ক্লৰোফিল ইয়াৰে আৰু এটা নাম আছে, তোমালোকক কৈ থৈছোঁ, পত্তহৰিত বুলিও কোৱা হয়। পত্তহৰিত বুলিও কোৱা হয়, ক্লৰোফিল বুলিও কোৱা হয়। পাতে সূৰ্যৰ পোহৰত ক্লৰোফিলৰ সহায়ত উদ্ভিদৰ বাবে খাদ্য তৈয়াৰ কৰে। কি কৈছে? সূৰ্যৰ পোহৰত, সূৰ্যৰ পোহৰ পৰিব লাগিব, ক্লৰোফিলৰ সহায়ত উদ্ভিদৰ খাদ্য প্ৰস্তুত কৰে। কোনে? পাতে। পাততেই খাদ্য প্ৰস্তুত হয়। পাতৰ সেউজীয়া অংশ, পাতৰ আগলি অংশটো অতি সেউজীয়া, বা সেই আগলি অংশতে কি কয়, সূৰ্যৰ পোহৰত ক্লৰোফিলৰ বা পত্তহৰিতৰ উপস্থিতিত পাতে খাদ্য প্ৰস্তুত কৰে। এই যিটো প্ৰক্ৰিয়াৰ মাজেদি খাদ্য প্ৰস্তুত কৰে সেই প্ৰক্ৰিয়াটোক কি কয় জানানে? শালুক সংশ্লেষণ। তোমালোকে এতিয়া পৰীক্ষাত সুধিব, শালুক সংশ্লেষণ কাক বোলে? বা পাতে সূৰ্যৰ পোহৰত ক্লৰোফিলৰ সহায়ত প্ৰস্তুত কৰা খাদ্য যিটো প্ৰক্ৰিয়াৰ সহায়ত হয় সেই প্ৰক্ৰিয়াটোৰ নাম কি? শালুক সংশ্লেষণ। তোমালোকে মনত ৰাখিবা, যদিও কিতাপত দিয়া নাই, তোমালোকে ওপৰৰ ক্লাছত পাবাগৈ, এই যে খাদ্য প্ৰস্তুত বুলি কৰা বুলি কৈছে, খাদ্য প্ৰস্তুত কৰে, কি খাদ্য প্ৰস্তুত কৰে তোমালোকে জানানে বাৰু? তোমালোকে মনত ৰাখিবা, ইয়াত আমাৰ চেতসাৰ জাতীয় বা চেনিজাতীয় খাদ্য প্ৰস্তুত কৰে। চেনি বুলি কওঁতে আমাৰ চাহপানৰ চেনিটো বুজোৱা নাই দেই, চেতসাৰ বুলি কয় বা চেনিজাতীয় বুলি কয়, মানে গ্লুক'জ বুলি কয়, সেই তেনেকুৱা খাদ্যহে প্ৰস্তুত কৰে। তোমালোকে আগলৈ ওপৰ ক্লাছত এই কথাটো ধুনীয়াকৈ পাবাগৈ। এই কথাখিনি তোমালোকে মনত ৰাখিবা, এই দফাটোতে কেইবাটাও প্ৰশ্ন হ'ব পৰা তোমালোকৰ কথা আছে, তোমাৰ মনত ৰাখিবা এই কথা। উদ্ভিদৰ পাতে খাদ্য প্ৰস্তুত কৰাৰ উপৰিও আন কিবা কাৰ্য সম্পাদন কৰেনে বাৰু? এটা পৰীক্ষাৰ দ্বাৰা জানি লওঁ আহাচোন। গতিকে খাদ্য প্ৰস্তুত কৰাই নহয়, আৰু কিবাকিবি কাম উদ্ভিদৰ পাতে কৰে। গছৰ পুলি থকা দুটা টাব লোৱা, তোমালোক ছবিটোলৈ চোৱাচোন, এই দুটা টাবত দুটা গছৰ পুলি আছে। ইয়াতে আমাৰ পৰীক্ষাটো কেনেকৈ কৰিছে আমি চাওঁ। প্ৰথম পুলিটোৰ পাতকেইটাত দুইফালে অলপ ভেচলিন লগোৱা, ভেচলিন অলপ লগাব দিছে, ইয়াত ভেচলিন, এইয়া ভেচলিন লগাইছে, চোৱাচোন, এই ভেচলিন লগাইছে, ভেচলিন লগাব দিছে। আৰু পলিথিনৰ
বেগৰ ভিতৰত ভৰাই ভালদৰে বান্ধি থোৱা। দ্বিতীয় পলিটো ভেকচিন নলগোৱাকৈ পলিথিনৰ বেগৰ ভিতৰত ভৰাই বান্ধি থোৱা। এটাত পলি ভেকচিন লগাব দিছে, আনটোত ভেকচিন লগাব দিয়া নাই, পলিথিনৰ মোনা দি বান্ধি থ'ব দিছে। এতিয়া দুয়োটা তাপ সূৰ্যৰ পোহৰত 4-5 ঘণ্টা সময় থৈ দিয়া। ভেকচিন লগোৱা পুলিটো হ'ল এইটো, আৰু ভেকচিন নলগোৱা পুলিটো হ'ল এইটো। সূৰ্যৰ পোহৰত 4-5 ঘণ্টা থৈ দিব দিছে। তোমালোকৰ দুয়োটা পুলিৰ মাজত পাৰ্থক্য মন কৰিছানে? নিশ্চয় কৰিছা। ভেকচিন লগোৱা পুলিটোৰ পাতত আৰু পলিথিনৰ মোনাটোত কোনো ধৰণৰ পানী টোপাল দেখিবলৈ পোৱা নাই। ভেকচিন নলগোৱা পুলিটোৰ গাত পলিথিনৰ মোনাটোত পানী টোপাল দেখা গৈছে। পানী টোপালকেইটা দেখাৰ কাৰণ কি বুলি ভাবা বাৰু? বৰ ধুনীয়া কথা দিছে, এইখিনিত জানিবলৈ কথা দিছে। গছৰ পাতৰ পৃষ্ঠভাগত মানে উপৰিভাগত কিছুমান সৰু সৰু ছিদ্ৰ আছে, ছিদ্ৰ মানে ফুটা। এইবোৰক পত্ৰৰন্ধ বোলে, এইবোৰক পত্ৰৰন্ধ বোলে। যেনেকৈ আমাৰ মানুহৰ শৰীৰত দেহটো নোমৰ গুৰিয়েদি কিছুমান ফুটা থাকে, য'ত নেকি আমাৰ ঘামবোৰ ওলাই যায়, তেনেকুৱা গছৰ পাতখিলাটো কিছুমান সৰু সৰু ছিদ্ৰ বা ফুটা থাকে, এইবোৰ পত্ৰৰন্ধ বোলে। এই পত্ৰৰন্ধবোৰেদি কি কৰে? ভেকচিন নলগোৱা পাতবোৰত জলীয় বাষ্প জমা হৈছে আৰু পলিথিনৰ মোনাখনৰ ভিতৰতো পাতল বা পাতৰ পৰা ওলোৱা জলীয় বাষ্প জমা হৈছে। আনটো পুলিৰ পাতবোৰত পত্ৰৰন্ধ ভেকচিন দিয়াৰ বাবে ঠাক খাই আছে আৰু জলীয় বাষ্প পত্ৰৰন্ধিৰ বাহিৰলৈ আহিব পৰা নাই। ভেকচিন দিয়াৰ বাবে পত্ৰৰন্ধৰ যিবিলাক ছিদ্ৰ বা ফুটাবিলাক এই ভেকচিনে কি কৰিছে? ঢাকি দিছে। তাৰ ফলত তাৰ জলীয় ভাৱবোৰ আমি ওলাই অহা দেখা পোৱা নাই। গতিকে আমি এটা কথা জানিম যে উদ্ভিদৰ পাতত থকা পত্ৰৰন্ধয়েদি কি হৈছে? জলীয় ভাৱবোৰ উদ্ভিদৰ পৰা খাদ্য পচন হওঁতে কিছুমান অতিৰিক্ত পানী বাষ্পীভৱন হৈ বা বাষ্পমোচন হৈ বায়ুমণ্ডললৈ তেতিয়া জলীয় ভাৱ আকাৰে উলিয়াই দিয়ে। এই কথাখিনি আমি পিছত পামগৈ। আনটো পুলিৰ পাতবোৰৰ পত্ৰৰন্ধ ভেকচিন দিয়াৰ বাবে ঢাক খাই আছে আৰু জলীয় বাষ্প পত্ৰৰন্ধয়েদি বাহিৰলৈ আহিব পৰা নাই। পত্ৰৰন্ধৰ সহায়ত উদ্ভিদে অতিৰিক্ত পানীভাগ বাহিৰলৈ উলিয়াই দিয়ে। অতিৰিক্ত পানীভাগ বুলি পাইছাই, আমাৰ মানুহৰ দেহতো যেতিয়া অতিৰিক্ত আমাৰ অলাগতীয়াল পানীসমূহ আমি পচাব আকাৰে আমি বাহিৰলৈ উলিয়াই যেনেকৈ দিওঁ, গতিকে উদ্ভিদতো খাদ্য প্ৰস্তুত হওঁতে যিবোৰ পানীৰ প্ৰয়োজন হয় পানীবোৰ কোনে আনে? শিপাই মাটিৰ পৰা আহৰণ কৰে পানী আৰু খনিজ লৱণ। সেই পানীভাগ খাদ্য প্ৰস্তুত হওঁতে ব্যৱহাৰ কৰে, আকৌ বায়ুমণ্ডলৰ পৰা কি কৰে, কাৰ্বন ডাই অক্সাইড গেছ গ্ৰহণ কৰি লয়, আৰু ক্লৰফিলৰ উপস্থিতিত সূৰ্যৰ পোহৰত উদ্ভিদৰ পাতে খাদ্য প্ৰস্তুত কৰোঁতে অতিৰিক্ত পানী, তাৰ যিখিনি পানী অতিৰিক্ত পানী উৎপন্ন হয় সেইখিনি পত্ৰৰন্ধয়েদি বায়ুমণ্ডললৈ বাষ্প আকাৰে উলিয়াই দিয়ে। সেইটোকে বাষ্পীভৱন বুলি কোৱা হয়। ইয়াৰ উপৰিও খাদ্য প্ৰস্তুত কৰোঁতেও অক্সিজেন, অম্লজান, মনত ৰাখিবা অক্সিজেনটো ইংৰাজী শব্দহে, কিন্তু অক্সিজেনৰ অসমীয়া শব্দটো অম্লজান বুলি কয়, তোমালোকে মনত ৰাখিবা দেই। এৰি কাৰ্বন ডাই অক্সাইড, কাৰ্বন ডাই অক্সাইডটো ইংৰাজী শব্দ, অসমীয়া কয় এঙাৰ গেছ বুলি কয়, গ্ৰহণ কৰাত পত্ৰৰন্ধয়ে উদ্ভিদক সহায় কৰে। কি ক'লে? পত্ৰৰন্ধৰ সহায়ত উদ্ভিদে অতিৰিক্ত পানীভাগ বাহিৰলৈ উলিয়াই দিয়ে। মনত ৰাখে পত্ৰৰন্ধৰ কাম কি? এতিয়া আমি ক'ব লাগিব যে পত্ৰৰন্ধৰ সহায়ত উদ্ভিদে অতিৰিক্ত পানীভাগ বাহিৰলৈ উলিয়াই দিয়ে। ইয়াৰ উপৰিও খাদ্য প্ৰস্তুত কৰোঁতেও অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড গেছ গ্ৰহণ কৰাত পত্ৰৰন্ধৰ উদ্ভিদক সহায় কৰে। আৰু ছাত্ৰ ছাত্ৰীসকল, আজি আমি পাঠৰ ইমানতে সামৰণি মাৰিছোঁ। তাৰ পাছত আমি ফুল আৰু ফলৰ বিষয়ে তোমালোকক পাঠদান কৰিম, গতিকে তোমালোকে ঘৰত পাঠটো পঢ়িবা। আৰু আজি সময়ো হ'ল, ইমানতে আমি আজি পাঠদান সামৰণি মাৰিলোঁ। নমস্কাৰ।